থকা বুলি সবৰেতো ভাল মাছ এটা খাব মন যায়, যদিও পৰিয়ালৰ সংখ্যা কম। তথাপি ঈশ্বৰক চিন্তি এইটোকে উঠাই দিলোঁ আৰু। নালাগে, হাতত লৈ যাম দিয়ক। এই মজা হব নাই, যি হয় দেখা যাব। বৰালি হেল্লো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল এনভিস এন্টারটেইনমেন্ট, দিস ইজ নয়ন। আজি সব এয়া কি হাতত দেখিছে গম পাইছে নিশ্চয়, কি হব পাৰে এডাল অনুমান কৰকচোন, একেবাৰে সাধাৰণ। তো কথাটো হ'ল, আজি হৈছে ভোগালীৰ উৰুকা। তো উৰুকা নিশাটো আমি খুব সুন্দৰকৈ উদযাপন কৰিবলৈ আমাৰ বন্ধুৰ সৈতে আগবাঢ়িছোঁ। তো তাৰ কাৰণে আমাৰ এটা স্পেচিয়েল আইটেম আছে, অসমীয়াৰ যিটো আবেগ সেয়া হৈছে সকলোৱে জানে গাহৰি মাংস। তো গাহৰি মাংস আমি ইয়াত খুব সুন্দৰকৈ সৈকাত দিম, তাৰ বাবে ইয়াৰ কাঠি চাচি আছোঁ নিজেই। তো ভাবক, নিজে কাঠি চাচি মাংস সৈকাত দি খোৱাৰ মজাটো কেনেকুৱা আপোনালোকে চাই থাকিব। খুব সুন্দৰকে দেখাবলৈ চেষ্টা কৰিম কেনেকে বনালো, কি কৰিলো, কি কি আইটেম আছে। আজি ভিডিঅটো আঁতৰি নাযাব, শেষলৈকে চাব। কি ৱাটচিং গাইজ, এয়া চাই আছে নহয়, চাচি আছো। অলৰেডি আমাৰ পাঁচডাল হৈছেগে, মানুহ বেছি নাই, আমাৰ বন্ধু কেইজনমানৰ সৈতে আয়োজন কৰিছোঁ। যদিও বা আমাৰ ভেলাঘৰ তৈয়াৰ কৰিবলৈ নহ'ল, তথাপি আমি এটা বেলেগ ধৰণেৰে ভোগালীটো আয়োজন কৰিম। বিশেষ একো নাই, কিন্তু চাই ভাল পাব ভিডিঅ'টো। কিপ ৱাটচিং, ভিডিঅ'টো শেষলৈকে চাব, আঁতৰি নাযাব। লেটছ গো। খৰিকাত দিবলৈ ৰেডি কৰিছোঁ সকলো। যিহেতু আমি ঘৰৰ পৰা অকণমান দূৰত যাম, তাতে আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চালে দেখা পাব, খুব ধুনীয়াকৈ আমি তাত ষ্টে কৰিম। তো তাত যিহেতু পানী অকণমান অসুবিধা, সেয়ে সকলোবোৰ বস্তু ঘৰতে ৰেডি কৰি লৈ যাম আৰু যিখিনি পাৰোঁ। তো কিপ ৱাটচিং গাইজ, ভিডিঅ'টো শেষলৈকে চাব। যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব। লগতে কাষতে থকা বেল আইকনটো বজাই দিব। থেংক ইউ, কিপ ৱাটচিং গাইজ। মাংসটো খুব সুন্দৰকৈ ৰান্ধিলে অজয়। তো মাংসটো ৰেডি হৈ গ'ল, এতিয়া আমি যাম আমাৰ সেই প্ৰীতিভোজস্থলীটোলৈ য'ত আমি নাইট ষ্টে কৰিম সকলোৱে লগৰবিলাক মিলি। তো গাইজ, আমি আমাৰ আজি উৰুকা নিশাৰ উদযাপনস্থলী আহি গ'লোঁ। তো আহি পিনে দেখিছোঁ চাৰিওফালে কুঁৱলী, কুঁৱলীৰে কোন বাট নেদেখা হৈ আছে। তো আমি ৰাতি থাকিবলৈ এতিয়া কেম্পিং কৰিব লাগিব। কেম্পিং টেণ্টটো চুকলেছৰ খুব সুন্দৰকৈ ৰেডি কৰি আছে। তো গাইজ, ভিডিঅ'টো খুব ধুনীয়াকৈ চাই থাকক শেষলৈ, ভাল পাব নিশ্চয়। ঠাণ্ডাটো বহুতেই বেছি, সেইটো আমাৰ কেম্প ৰেডি হৈ গ'ল এতিয়া। মোৰ লগতে মোৰ বন্ধু চাৰিজন আছে, তাৰে এজন ভাইটি হয়। এই দেখিছে জুইৰ কাষে কাষে গাহৰি খৰিকাত দিয়া হৈছে, উহু হু হু হু, দেখিলেই লোভ লগা।